Hello friends, welcome back to a new video. Friends, আজিৰ ভিডিঅ'ত মই আপোনালোকৰ লগত শেয়াৰ কৰিম যে ভোটাৰ আইডি কাৰ্ড, পেন কাৰ্ড বা যিকোনো আইডিত যদি আপোনালোকৰ নিজৰ ফটো চেঞ্জ কৰিব বিচাৰে বা নিজৰ ফটোখন অলপ বেয়া হৈছে বা নিজৰ ফটোখনে বা বেছি দিন হৈ গৈছে পুৰণি হৈ গৈছে সো নতুন ফটো বা লিগেলি কোনো ফটো চেঞ্জ কৰাৰ বাবে মই আজি এই ভিডিঅ'টো আপোনালোকৰ লগত শেয়াৰ কৰিম সো ফ্ৰেন্ডছ ভোটাৰ আইডি কাৰ্ডত মোৰ ফটো চেঞ্জ কৰা আৰু ভোটাৰ আইডি কাৰ্ডত মই নাম চেঞ্জ কৰি আপোনালোকক আজি দেখুৱাম সো ফ্ৰেন্ডছ ইয়াত মই মোৰ ভোটাৰ আইডি কাৰ্ডৰ ফ্ৰন্ট সাইড আৰু বেক সাইড স্ক্যান কৰি লৈছো সো ফ্ৰেন্ডছ ইয়াত মই সিকিউৰিটি পাৰপাছত মোৰ ইয়াত বাৰকোড এপিক নাম্বাৰ আৰু ইয়াত মোৰ এড্ৰেছ ব্লাৰ কৰি দিছো সো ফ্ৰেন্ডছ আজি প্ৰথমতে মই মোৰ ভোটাৰ আইডি কাৰ্ডৰ ফটোখন চেঞ্জ কৰি দেখুৱাম সো ফ্ৰেন্ডছ মই আগতে কৈছো যে ভোটাৰ আইডি কাৰ্ড বা যিকোনো আইডিৰ ফটো চেঞ্জ কৰা দণ্ডনীয় অপৰাধ সো যদি আপোনালোকে কোনোবাই কাৰো ভোটাৰ আইডি কাৰ্ড বা নিজৰ ভোটাৰ আইডি কাৰ্ডত বেলেগৰ ফটো বেলেগৰ ভোটাৰ আইডি কাৰ্ডত নিজৰ ফটো বা যিকোনো কাৰ্ডত নিজৰ ফটো চেঞ্জ কৰিলে টোটাল ৰিস্ক আপোনালোকৰ হ'ব সো মই জাস্ট মই মোৰ ভোটাৰ আইডি কাৰ্ডৰ ফটো মই বেলেগৰ ফটো ইয়াত চেঞ্জ নকৰো মোৰ ফটো মই ইয়াত বহুৱাম আৰু নামটো মই ইয়াত অলপ চেঞ্জ কৰি দেখুৱাম সো ফ্ৰেন্ডছ ইয়াত যদি মই নাম প্ৰসেনজিত ৰায় সো মই ইয়াত ধৰি লোৱা কোনো প্ৰবলেম হৈছে সো ইয়াত ৰায়ৰ ঠাইত মই ইয়াত অধিকাৰী প্ৰসেনজিত অধিকাৰী লিখিম সো মই কেনেকৈ লিখিম ইয়াত মই টোটালখিনি নাম ইয়াৰ পৰা মুছি পেলাম আৰু তাৰ পিছত মই ইয়াত প্ৰসেনজিত অধিকাৰী বা যিকোনো এটা এডুকেশ্যন পাৰপাছত মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম সো ইয়াৰ পৰা নাম কেনেকৈ মই মুছি পেলাম সো অলপ ক্ৰিটিকেল আছে ইয়াত সো আমাৰ সাবস্ক্ৰাইবাৰো মোক ফোন কৰি সুধিছে যে কেনেকৈ নাম চেঞ্জ কৰে বা ফটো চেঞ্জ কৰে তাৰ ওপৰত এটা ভিডিঅ' বনাওক সো মই ভিডিঅ' বনাই আছো সো ফ্ৰেন্ডছ মই ফটোখন জুম আউট কৰি ল'ম ইয়াৰ পৰা সো জুম আউট কৰি লোৱাৰ পিছত সো ফ্ৰেন্ডছ এইটো মোৰ ফটো হয় মই এইটো ফটো ইয়াত বহুৱাই দিম সো তাৰ বাবে মই ইয়াত ডুপ্লিকেট কপি কৰি ল'ম সো ইয়াত এইবাৰ মই ইয়াৰ পৰা মোৰ ক্ৰপ টুল সিলেক্ট কৰি ইয়াৰ পৰা ক্লিয়াৰ কৰি দিছো এইখন মই ইয়াৰ পৰা কাটি ল'ম সো এতিয়া কিবোৰ্ডৰ পৰা এন্টাৰ প্ৰেছ কৰিব পাৰে বা ইয়াৰ পৰা টিক কৰি দিব পাৰে সো ফ্ৰেন্ডছ এট ফাৰ্ষ্ট মই ইয়াত ফটোখন চেঞ্জ কৰি দেখুৱাম আপোনালোকক সো ইয়াৰ পৰা ফটো চেঞ্জ কৰাৰ বাবে এনেকুৱা পাছপোৰ্ট সাইজৰ ফটো বা যিকোনো সাইজৰ ফটো পাছপোৰ্ট সাইজত ক্ৰিয়েট কৰিব লাগিব সো তাৰ বাবে ফ্ৰেন্ডছ পাছপোৰ্ট সাইজৰ ফটো ক্ৰিয়েট কৰা আপোনালোকক জানিব লাগিব যদি নেজানে তেনেহলে কমেন্ট বক্সত লিখি দিব মই পাছপোৰ্ট সাইজৰ ফটো বা ব্যাকগ্ৰাউণ্ড কেনেকৈ চেঞ্জ কৰে মই তাৰ বাবে ভিডিঅ' আপলোড কৰিম সো ফ্ৰেন্ডছ এতিয়া মই ইয়াৰ পৰা ক্ৰপ টুল সিলেক্ট কৰি ইয়াৰ পৰা মই পাছপোৰ্ট সাইজ দিম ইয়াৰ পৰা ক্ৰপ টুল সিলেক্ট কৰিছো ইয়াত উইথ 1.2 কিবোৰ্ডৰ পৰা IN মানে ইঞ্চ আৰু কিবোৰ্ডৰ পৰা ট্যাব প্ৰেছ কৰি হাইট 1.5 কিবোৰ্ডৰ পৰা IN মানে ইঞ্চ আৰু ৰিজল্যুশন ইয়াত 300 ৰাখিম মই সো ইয়াৰ পৰা এতিয়া ফটোখন মই ক্ৰপ কৰিম সো এতিয়া কিবোৰ্ডৰ পৰা এন্টাৰ কৰিব পাৰো বা ইয়াৰ পৰা টিক কৰিও দিব পাৰিম সো মই কিবোৰ্ডৰ পৰা এন্টাৰ কৰি দিছো সো এতিয়া মুভ টুল সিলেক্ট কৰি মই এই ফটোখনক তুলি আনি ইয়াত বহুৱাই দিম সো ফ্ৰেন্ডছ এটা কথা হল যদি আপোনালোকে কোনোবা ইয়াত নতুন একেবাৰে ফ্ৰেছাৰ্ছ হৈ থাকে বা বিগিনাৰ্ছ হৈ থাকে তেনেহলে মোৰ ফটোশ্বপৰ পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 পাৰ্ট 4 এইবিলাক ভিডিঅ' চাব নহলে ডাইৰেক্ট এইটো ভিডিঅ' চালে অলপ প্ৰবলেম হ'ব পাৰে সো ফ্ৰেন্ডছ আমাৰ ইয়াৰ আগৰ ভিডিঅ'বিলাকত মই ইয়াত
ৰেক্টেংগুলাৰ মাৰ্কিং টুল আৰু মুভ টুল লেছো টুল আৰু এইবিলাক টুলৰ বিষয়ে ডিটেইলছত আলোচনা কৰিছিলোঁ সো প্লিজ আমাৰ এই ভিডিঅ'বিলাক চাব সো ফ্ৰেন্ডছ এতিয়া মই ইয়াত কি কৰিম ফটোখন ইয়াৰ পৰা তুলি আনি ইয়াত বহুৱাই দিলোঁ আৰু ইয়াতে এডজাষ্ট কৰিব লাগিব সো তাৰ বাবে ইয়াত মই জাষ্ট এনেকুৱাকৈ ইয়াত ধৰি ইয়াৰ ওপৰত বহুৱাই দিম সো ফ্ৰেন্ডছ এইটো টিউটৰিয়েল ভিডিঅ' হয় জাষ্ট মই ইয়াত এনে সো ফ্ৰেন্ডছ এইটো টিউটৰিয়েল ভিডিঅ' হয় সো মই তাৰ বাবে ইয়াত ফটাফট কাম কৰি আছোঁ সো আপোনালোকে ধ্যান দি কৰিব ভালকৈ কৰিব সো ইয়াৰ পৰা এতিয়া কিবোৰ্ডৰ পৰা এণ্টাৰ বা ইয়াৰ পৰা টিক কৰি দিলোঁ সো ফ্ৰেন্ডছ আপোনালোকে ইয়াত দেখিবলৈ পাইছে সো ইয়াত ইফালে অলপ দিব লাগিব আকৌ ক্লিক কৰি ওকে সো ফ্ৰেন্ডছ আপোনালোকে অলপ ধ্যান দি কাম কৰিব সো ফ্ৰেন্ডছ এতিয়া এটা কাম কৰিব লাগিব ইয়াত দুটা লেয়াৰ হৈ আছে ইয়াত লেয়াৰ 1 আৰু বেকগ্ৰাউণ্ড লেয়াৰটো হৈছে আমাৰ অৰিজিনেল আৰু এইটো হ'ল আমাৰ লেয়াৰ 1 মানে ফটোখন আমি ইয়াৰ পৰা ইয়াত আনি বহুৱাই দিছোঁ তাৰ বাবে দুটা লেয়াৰ হৈছে সো ইয়াত দুটা লেয়াৰক এটা লেয়াৰ কৰিব লাগিব সো তাৰ বাবে ফাৰ্ষ্ট মানে ওপৰৰ লেয়াৰটোত মানে ক্লিক কৰি তাৰ পিছত ইয়াত কিবোৰ্ডৰ পৰা কন্ট্ৰল শিফট প্লাস ই কন্ট্ৰল শিফট প্ৰেছ কৰি ধৰি থাকি ই প্ৰেছ কৰি দিব ফ্ৰেন্ডছ ইয়াত দেখিবলৈ পাইছে এটা লেয়াৰ হৈ গৈছে সো ফ্ৰেন্ডছ এতিয়া মই এটা কাম কৰিম ইয়াত আমাৰ ফটোখন চেঞ্জ হৈ গ'ল এতিয়া মই নাম চেঞ্জ কৰা আপোনালোকক দেখুৱাম সো তাৰ বাবে মই ফটোখন অলপ জুম কৰিম কিবোৰ্ডৰ পৰা কন্ট্ৰল প্ৰেছ কৰি ধৰি থাকি প্লাস বাটনটো প্ৰেছ কৰিব আৰু জুম হৈ যাব মই আকৌ জুম কৰি লৈছো ইয়াত সো তাৰ পিছত এতিয়া হ্যান্ড টুল এনেকৈ বা কিবোৰ্ডৰ স্পেস বাৰ বাটনটো প্ৰেছ কৰি ধৰি থাকি এনেকৈ ওপৰলৈ তুলিলে হ'ব সো মই ইয়াত এতিয়া এটা কাম কৰিম মোৰ প্ৰসেনজিত ৰাইটো মই ইয়াৰ পৰা মুছি দিম সো ফ্ৰেন্ডছ তাৰ বাবে মই ইয়াত ব্যৱহাৰ কৰিম ক্লোন ষ্টেম্প টুল ইয়াত এইটো হ'ল আমাৰ ক্লোন ষ্টেম্প টুল ইয়াত ৰাইট ক্লিক কৰি ইয়াত ক্লোন ষ্টেম্প টুল সিলেক্ট কৰিম সো তাৰ পিছত কিবোৰ্ডৰ পৰা অলপ তাৰ পিছত ৰাইট ক্লিক কৰি অলপ ব্ৰাছ সাইজ অলপ কমাই ল'ম তাৰ পিছত ফ্ৰেন্ডছ এতিয়া এইটো ক্লোন ষ্টেম্প টুল সিলেক্ট কৰাৰ পিছত ব্ৰাছৰ সাইজ আপোনালোকৰ ইচ্ছা মতে আপোনালোকে ঠিক কৰি ল'ব সো তাৰ পিছত মই কিবোৰ্ডৰ পৰা অল্ট বাটনটো প্ৰেছ কৰিম আৰু ইয়াৰ কাষতে সো ফ্ৰেন্ডছ ইয়াত দেখিবলৈ পাইছে কিবোৰ্ডৰ পৰা অল্ট বাটনটো প্ৰেছ কৰাৰ লগে লগে ইয়াত লোকেশ্যন চিহ্ন হৈ যায় সো ইয়াৰ পৰা মই ইয়াত ক্লিক কৰি দিলোঁ আৰু ইয়াত ওকে কৰিলোঁ এবাৰ আকৌ এবাৰ ইয়াত ক্লিক কৰিম আকৌ এবাৰ ইয়াত ফ্ৰেন্ডছ আপোনালোকে দেখিবলৈ পাইছে মই এবাৰ এইখন ঠাইত ক্লিক কৰিম আৰু সো ফ্ৰেন্ডছ ইয়াত হয় কি অল্ট প্ৰেছ কৰাৰ লগে লগে লোকেশ্যন সাইন হৈ যায় আৰু যিখন লোকেশ্যন ইয়াত আনিবলৈ বিচাৰে সেইখন লোকেশ্যনত ক্লিক কৰিব লাগে সো মই যেহেতু ইয়াৰ মই এই কাষৰে পৰা লোকেশ্যন ল'ম কাৰণ এইখন লোকেশ্যন মিলি জুলি যায় সো ফটাফট মই লেখাৰ ওপৰত লোকেশ্যন বহুৱাই দিম বা চেঞ্জ কৰিম মুছি দিম সো কিবোৰ্ডৰ পৰা So friends, মই all press কৰি আছো আৰু ক্লিক কৰি all press কৰি কাষৰ ঠাইত প্ৰেছ কৰি আছো আৰু মই ইয়াৰ পৰা মুছি আছো
সো ফ্ৰেণ্ডছ এটা টিউটোৰিয়েল ভিডিও হয় মই সো ইয়াত ফটাফট কাম কৰি আছো সো আপোনালোকে অলপ ধ্যান দি কাম কৰিব যিমান ধ্যান দি কাম কৰিব হি মানে পারফেক্ট কাম হ'ব সো ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে আমাৰ প্ৰসেনজিত ৰয় আমাৰ এছামিজ নামটো ইয়াত মুছি দিলো মই সো এনেকৈ বাকি নামখিনিও আপোনালোকৰ যিকোনো আইডি মুছি দিব পাৰে বা চেঞ্জ কৰিব পাৰে ডিলিট কৰিব পাৰে মুছি দিব পাৰে সো ফ্ৰেণ্ডছ এতিয়া মই ইয়াত বাকিখিনি আৰু এনে থাকিবলৈ দিম জাস্ট আপোনালোকক শিকোৱাৰ বাবে মই এখনো মুছি দিলো সো বাকিখিনি আপোনালোকে ট্ৰাই কৰিব পাব গোটেইখিনি এইখিনি মুছিব পাৰিলে বাকিখিনিও মই মুছিব পাৰিম নিশ্চয় মুছিব পাৰিম সো ফ্ৰেণ্ডছ এতিয়া মই ইয়াত মোৰ নামটো লিখি দিম সো তাৰ বাবে মই ইয়াত জাহানবী টাইপিং সফটওয়্যাৰ আৰু ফন্টৰ ব্যৱহাৰ কৰিম সো ইয়াৰ পৰা টেক্সট টুল তাৰ পিছত ফ্ৰেণ্ডছ ইয়াৰ পৰা মই ফন্ট সিলেক্ট কৰিম এবিটিটি গণেশ বা যিকোনো এটা এবিটিটি গণেশ আৰু ইয়াৰ পৰা সো ফ্ৰেণ্ডছ এতিয়া মই ইয়াত লিখি দিম অলপ ফন্ট সাইজ কমাই লম প্ৰসেনজিত সো ফ্ৰেণ্ডছ প্ৰসেনজিত ৰয় আছিল মই ইয়াত অধিকাৰী বহুৱাম জাস্ট এডুকেশ্যনৰ বাবে ফ্ৰেণ্ডছ শিকোৱাৰ বাবে মই মোৰ নাম কেতিয়াও মই চেঞ্জ নকৰোঁ মোৰ নাম ঠিকই আছে সো ফ্ৰেণ্ডছ আপোনালোকে যদি কাৰো নাম বা কোনো ঠাইত কিবা চেঞ্জ কৰে টোটেলখিনি নিজৰ ৰিস্ক হ'ব মই কেতিয়াও কোনো নাম বা কোনো ঠাইৰ কোনো ফটো ইলিগেলি চেঞ্জ কৰিব নকওঁ মই প্ৰথমতে কৈ দিছো এতিয়াও কৈ দিলো সো আপোনালোকে যদি কোনোবাই চেঞ্জ কৰে তো সেইটো আপোনাৰ নিজৰ দায়িত্ব চেঞ্জ কৰিব পিছত মোক কোনো ক'ব নোৱাৰিব জাস্ট এডুকেশ্যনৰ বাবে মই কৈ আছো সো অধিকাৰী অধিকাৰী সো এতিয়া ইয়াৰ পৰা ওকে কৰি দিম আৰু মুভ টুল সিলেক্ট কৰি ইয়াত মই এডজাস্ট কৰিম আৰু ইয়াৰ পৰা ওকে সো ফ্ৰেণ্ডছ এটা অলপ আমাৰ প্ৰথমটো অলপ বোল্ড আছিল আৰু এটা অলপ নৰ্মেল লাগি আছে সো ফন্টৰ প্ৰবলেম হয়তো ইয়াত ক্লিক কৰি ফন্ট সিলেক্ট কৰি চাব আপোনালোকে ফন্টটো ঠিক হয় সো ফ্ৰেণ্ডছ আৰু বাকিখিনি ইংৰাজী নামটো চেঞ্জ কৰি মুছি নতুন নাম বহাব পাৰে আৰু পিতাৰ নাম এইখনো চেঞ্জ কৰিব পাৰে সো ফ্ৰেণ্ডছ তাৰপিছত ইয়াত আৰু দুটা লেয়াৰ আৰু নিউ এটা টেক্সট লেয়াৰ ক্ৰিয়েট হৈছে এইটো আমাক এটা লেয়াৰত কনভাৰ্ট কৰিব লাগিব বা এটা লেয়াৰত গ্ৰুপ কৰিব লাগিব সো প্ৰথম লেয়াৰটোত ওকে কৰি কিবোৰ্ডৰ পৰা কন্ট্ৰল শিফট প্লাস ই প্ৰেছ কৰিলে হৈ যাব সো ফ্ৰেণ্ডছ এতিয়া মই সো ফ্ৰেণ্ডছ জাস্ট মই ইয়াত আপোনালোকক দেখুৱালো আপোনালোকে ভাল কৰি কৰিব বা ধ্যান দি কৰিব তাৰ পিছত ফ্ৰেণ্ডছ মই ইয়াৰ পৰা বেক সাইডখন অলপ ক্ৰপ কৰিম sorry okay so friends এতিয়া মই ইয়াৰ পৰা নিউ ফাইল ক্ৰিয়েট কৰিম নিউ ফাইল পেপাৰ সাইজ A4 তাৰ পিছত ইয়াত মুভ টুল সিলেক্ট কৰি ইয়াত আৰু এইখন জাস্ট ইয়াত so friends এতিয়া এটো মই পিভিসি কাৰ্ড বা ফটো পেপাৰত প্ৰিন্ট কৰিব পাৰো তাৰ পিছত फ्रेंड्स ইয়াৰ পৰা ফাইল প্ৰিন্ট উইথ প্ৰিভিউ সো फ्रेंड्स এইখিনি সকলোৰে বেলেগ বেলেগ আহিব কাৰণ বেলেগ বেলেগ প্ৰিন্টাৰৰ বেলেগ বেলেগ সেটিংস হয় সো মই ইয়াৰ পৰা
এরপর ঠিকই আছে সো এরপর 0 0 প্রিন্ট proceed so মই ইয়াৰ পৰা এপছন L 405 সিরিজৰ প্ৰিন্টাৰ হয় মোৰ so ইয়াৰ properties so ইয়াৰ পৰা এপছন প্ৰিমিয়াম গ্লসি স্ট্যান্ডার্ড হাই আৰু ইবাৰ ইয়াত ওকে কৰিলে মোৰ প্ৰিন্ট হৈ যাব সো फ्रेंड्स ভিডিও দেখাৰ বাবে থ্যাংক ইউ যদি ভিডিও ভাল লাগে তেনেহলে চেনেলক সাবস্ক্ৰাইব কৰক আৰু কাষৰ তলৰ বেল আইকনটো প্ৰেছ কৰি ৰাখিব আমাৰ চেনেলৰ লেটেষ্ট ভিডিওৰ আপডেট পাবলৈ হলে আৰু फ्रेंड्स মই এই চেনেলত কম্পিউটাৰ হাৰ্ডৱেৰ সফটৱেৰ আৰু নেটৱৰ্কিংৰ ভিডিও আপলোড কৰি আছো একেবাৰে খুব ভিডিও কামিং সুন কবলৈ হলে ভিডিও জাস্ট শুট হৈ গৈছে এতিয়া এডিট কৰি অলপ আপলোড কৰিম সো फ्रेंड्स ভিডিও দেখাৰ বাবে থ্যাংক ইউ